মই আসলে এতিয়া মিডিয়া বাইট দিয়ার সময় মোর কারণে নহয়। আসলে জুবিন ঠিকই আছে বলে গম পাইছো, জুবিন আহি পালেহে মই গম পাম। গতি মই চিকিৎসকৰ পৰা যিখিনি শুনিছো তেওঁ এতিয়া মানে ঠিকই আছে, ষ্টেবল আছে, কিন্তু আহি লোক মই তারপরে কম পাম। চিন্তার কারণ নাই নিশ্চয়, নাই বলে তো কইছে, নাই বলে কইছে। কিন্তু খবর যে জুবিন দাই খোজকাঢ়ি ওলাই আহিছে মই দেখা নাই এতিয়ালৈকে। মই সেইখিনি আপোনালোকে খবৰ পাইছে মই পোৱা নাই। মই ইমানখিনি মই আহি লওক, মই তাৰপিছতহে ক'ম। ধন্যবাদ। আমি এয়াৰ এম্বুলেঞ্চলৈ আনিব কৈছোঁ, তেওঁ 3:45 আহিব। কিন্তু তেওঁৰ স্বাস্থ্য যথেষ্ট বিপদ নহয়, খালি এজ এ মেটাৰ অফ কোশ্চনহে আমি তেওঁক আনিছোঁ। আদাৰৱাইজ তেওঁ সুস্থ, তেওঁৰ গোটেইবিলাক ভাইটেল অৰ্গেন ভাল কৰি ফাংচন কৰি আছে। ৰাতিপুৱা অলপ চিজাৰ হৈছিল কিন্তু এতিয়া ভাল। মই কৈছোঁ গুৱাহাটী দিল্লীলৈকে য'তেই যাব খোজে, কিন্তু খুব সম্ভৱ পৰিয়ালে গুৱাহাটীত অনাটোৱে বিচাৰে। আমাক পৰিয়ালৰ তৰফৰ পৰা জনোৱা হৈছিলে যে তেওঁক আমাৰ হস্পিটেললৈকে অনা হ'ব পাৰে। সেইকাৰণে আমাৰ তেওঁক যিহেতু কিছু ডক্টৰে তেওঁক আগতেও চিকিৎসা কৰি আছে, তেওঁলোক হস্পিটেলতে আছে, তেওঁৰ কাৰণে অপেক্ষা কৰিছে। তাৰোপৰি যিহেতু তেওঁ হেড ইঞ্জুৰি হৈছে, নিউৰোচাৰ্জন আৰু নিউৰলজিষ্টৰ টীমটোও আছে। ইয়াৰ উপৰিও এটা চিকিৎসকৰ টীম আমি ইয়াৰ পথলৈকে পঠাইছোঁ, যেন তেওঁক যাৱতীয় পৰীক্ষা নিৰীক্ষা কৰি মানে ডিচিশ্যন লোৱাত সহায় হয়, আগতীয়াকৈ হয় যে এম্বুলেঞ্চত গৈছে। এইখিনিয়ে মই জনাত খবৰ। আৰু ডিব্ৰুগড়ৰ পৰা যিখিনি খবৰ আহিছে, তেওঁলোকৰ পৰা খবৰ পোৱা মতে চৰকাৰৰ তত্ত্বাৱধানতে গোটেইখিনি চলি আছে। কেনেকৈ কি কৰিব, ক'ত আনিব, কি নকৰিব, তেওঁলোকে গোটেইখিনি চাই আছে। প্ৰয়োজন সাপেক্ষে যদি প্ৰয়োজন হয় তেতিয়াহ'লে আমি বাহিৰৰ চিকিৎসকৰ ব্যৱস্থা কৰিম। কিন্তু এই মুহূৰ্ততো চাব দিয়ক কি হৈ আছে, কাৰণ ডিব্ৰুগড়ৰ পৰা কৈছে যে ইমান চিন্তাৰ কাৰণ নাই, তেওঁ ঠিকে আছে, জুবিন ঠিকে আছে। নো ডাউট এক্সিডেণ্ট এটা হৈছে, দুৰ্ঘটনা এটা হৈছে, গতিকে দুৰ্ঘটনাটো হ'লে যিখিনি আঘাত পাইছে সেইখিনিৰ চিকিৎসাৰ প্ৰয়োজন হ'ব নিশ্চয়। তাত বাহিৰে বহুত বেছি ভয়ৰ কাৰণ নাই বুলি আমি শুনিছোঁ, শুনা কথা। আহিব দিয়ক, আপোনালোকক সময়ে সময়ে জনোৱা হ'ব। তেনেহ'লে বন্ধুসকল, নিশ্চয় গম পালে জুবিন দা বৰ্তমান সুস্থ অৱস্থাত আছে আৰু চিন্তাৰ কোনো কাৰণ নাই। আৰু এই ঘটনাটো হৈ যোৱাৰ আগদিনাখন নিশা তেওঁ এটা অনুষ্ঠান কৰিছিল আৰু সেই অনুষ্ঠানটো আমি এতিয়া খুব ধুনীয়াকৈ হাঁহি মনেৰে বা ৰং মনেৰে চাব পাৰোঁ। আপোনালোকে এবাৰ চাই লওক, খুব ধুনীয়াকৈ এটা গীত পৰিৱেশন কৰিছিল, তাতে এটা নহয় বহুতকেইটা গীত পৰিৱেশন কৰিছিল, তাৰে এটি গীত আপোনালোকৰ মাজলৈ আগবঢ়াই দিলোঁ। আপোনালোকে চাই কেনে পালে নিশ্চয় জনাবলৈ নাপাহৰিব। Yeah.